দেখিলেই মন চুই যোৱা এক দৃশ্য ভয়ামত নহয়। পাহাৰৰ বুকুত সেউজী সপোন ৰচিছে পশ্চিম কাৰ্বি আংলঙৰ হামৰেণৰ কৃষকে। পাহাৰৰ একা বেকা পথৰ মাজেৰে যিফালে চকু যায় সেইফালেই নান্দনিক দৃশ্য। শিলনিৰ ফাঁকেৰে কৃষিপথাৰলৈ বৈ আহিছে পাহাৰীয়া জুৰিৰ পানী। এই মনোমোহা পৰিৱেশে দৃষ্টি কাঢ়িছে বিভিন্নজনৰ। এই সন্দৰ্ভত আমাক সবিশেষ জনাব সাংবাদিক কনক দেউৰীয়ে। এই মুহূৰ্তত মই উপস্থিত আছোঁ পশ্চিম কাৰ্বি আংলঙৰ হামৰেণৰ এক দুৰ্গম অঞ্চলত, আৰু এই দুৰ্গম অঞ্চলত দেখিবলৈ পোৱা গৈছে এক তৰপীয়া খেতি কৰি থকা দেখিবলৈ পোৱা গৈছে, এক দৃষ্টিনন্দন ছবি দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত মোক সহযোগী সতীৰ্থই দেখুৱাইছে ইয়াৰ সামগ্ৰিক দৃশ্য আৰু পৰিৱেশ। আপুনি যদি চাই দেখিব, এনেদৰে আচলতে যি পশ্চিম কাৰ্বি আংলঙৰ হামৰেণৰ দুৰ্গম অঞ্চল আছে, এই দুৰ্গম অঞ্চলত দেখিবলৈ পোৱা গৈছে তৰপীয়া খেতি, অৰ্থাৎ খলপা খলপিকৈ কৰা যি দৰা আছে, মাটিৰ ভূমি আছে, এই ভূমি আচলতে খেতিৰ কাৰণে যি দৰা তেওঁলোকে খাজি উলিয়াইছে, খাজি উলিওৱা দৰাসমূহ আচলতে তৰপা তৰপিকৈ থকা দেখিবলৈ পোৱা গৈছে। এজনীয়া ভূমি হোৱাৰ বাবে আচলতে এনেদৰে আচলতে তৰপীয়া খেতি কৰিবলৈ বাধ্য হয় কৃষক ৰাইজে, যি দুৰ্গম অঞ্চল আছে বা পাহাৰীয়া অঞ্চলত। আৰু উল্লেখ কৰিব লাগিব যে ইয়াত প্ৰায় 3 বিঘা ভূমিত আচলতে যি কৃষক ৰাইজ আছে, কৃষক ৰাইজে আচলতে খেতি সম্পাদন কৰা দেখিবলৈ পোৱা গৈছে। ইয়াত দেখিবলৈ পোৱা গৈছে যি প্ৰাকৃতিকভাৱে বৈ অহা নিজৰ পানী দেখিবলৈ পোৱা গৈছে, আৰু এই নিজৰাৰ পানী দিয়ে আচলতে যি প্ৰচুৰ পৰিমাণে পানী আহে, আচলতে খৰালি বা খৰাং হ'লেও তেওঁলোকে আচলতে পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া অৱস্থা নহয়। কাৰণ দেখিবলৈ পোৱা গৈছে প্ৰাকৃতিকভাৱে আচলতে যি নিজৰাৰ পানী, সেই নিজৰাৰ পানী নামি অহা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত মোক সহযোগী সতীৰ্থই দেখুৱাইছে ইয়াৰ সামগ্ৰিক দৃশ্য আৰু পৰিৱেশ। আপুনি যদি চাই দেখিব, পথাৰত আচলতে যিসকল ৰোৱনী আছে, ৰোৱনীয়ে আচলতে ব্যাপক ব্যস্ততাৰে আচলতে ভূই ৰুই থকা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যি কৃষক আছে, কৃষকে আচলতে ব্যাপক ব্যস্ততাৰে মূৰৰ ঘাম মাটিত পেলাই আচলতে কৃষি কাৰ্যত সহায় কৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত এগৰাকী কৃষক আছে, মই তেখেতৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিম। দাদা, দেখিছোঁ আপোনালোকে যি হামৰেণ অঞ্চলৰ দুৰ্গম অঞ্চল বুলি ক'ব লাগিব, পাহাৰৰ এক ভিতৰুৱা অঞ্চল, দেখিছোঁ যে এক খলপীয়া বা তৰপীয়া খেতি কৰি থকা দেখিবলৈ পোৱা গৈছে। ইয়াত কি ধান লগাইছে আপোনালোকে? ৰঞ্জিত ধান। ৰঞ্জিত ধান কেইবিঘামান ভূমি আছে? 3 বিঘা। 3 বিঘা আছে, হয়, নিশ্চয়কৈ ক'ব লাগিব 3 বিঘা ভূমি। আমাক এই পৰিৱেশ পোনপটীয়াকৈ দেখুওৱাৰ বাবে এইদৰে এতিয়া এই খেতিয়ে সকলোৰে দৃষ্টি কাঢ়িছে। অতি নান্দনিকভাৱে সেই খেতি কৰা দেখিবলৈ পোৱা গৈছে এইসকল ৰাইজে।